যিসকলে আৰ্মি, পুলিচ, ফৰেষ্ট, কমাণ্ডো এই পথসমূহক ভাল পায় আৰু এই চাকৰি মই কৰিম বুলি ভাবি আছে, বিশেষকৈ যিসকলে ফৰেষ্টৰ চাকৰি কৰিম বুলি ভাবি আছে তেওঁলোকৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে এটা ঘোষণা কৰিলে। এতিয়া ফৰেষ্টৰ কাৰণে এখন নতুন কমাণ্ড উলিয়াব, সেই কমাণ্ডত আপোনালোকে এপ্লাই কৰিব পাৰিব নাই আৰু কি কি নিয়ম থাকিব সকলো ইনফৰ্মেশ্যনৰ লগত আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে জনালে। এয়া চাওক, এই মাহত ফৰেষ্টৰ এটা নতুন বেটেলিয়নৰ পাছিং আউট হ'ব আৰু সেই বেটেলিয়নৰো প্ৰায় 600 জোৱানক আমি ফৰেষ্টৰ জোৱানক কাজিৰঙাত আমি ডেপ্লয় কৰাৰ বাবে চেষ্টা কৰিম। বানপানীৰ সময়ত যাতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰ্ঘটনাত জন্তুৰ নিহতৰ সংখ্যা কমোৱাৰ লগে লগে বানপানীৰ সুযোগ লৈ যাতে চোৰাং চিকাৰীয়ে গড় হত্যা কৰিব নোৱাৰে তাৰ বিষয়টো আজি আমি পুংখানুপুংখ আলোচনা কৰোঁ। এই সময়ছোৱাত কাজিৰঙাত আমি 3টা অতিৰিক্ত কমাণ্ডো বেটেলিয়ন আমি ডিপ্লয় কৰিছোঁ। এই মাহত ফৰেষ্টৰ এটা নতুন বেটেলিয়নৰ পাছিং আউট হ'ব আৰু সেই বেটেলিয়নৰো প্ৰায় 600 জোৱানক আমি ফৰেষ্টৰ জোৱানক কাজিৰঙাত আমি ডেপ্লয় কৰাৰ বাবে চেষ্টা কৰিম। আমাৰ বাবে অত্যন্ত সুখ হ'ব যে বুঢ়া চাপৰি উচ্ছেদৰ পিছত বুঢ়া চাপৰিখন লাহে লাহে এখন ধুনীয়া ৱাইল্ড লাইফ চেঞ্চুৰীলৈকে গতি গড় লৈ উঠা আৰম্ভ হৈছে আৰু মোক কোৱা মতে বুঢ়া চাপৰিত বৰ্তমান 4টা গড় নিগাজিকৈ বাস কৰিছে, 12টাৰ পৰা 15টা টাইগাৰ তাত ছাইড হৈছে আৰু আমাৰ হেন ৰেইজ ৱাইল্ড বাফেলো এটা বুঢ়া চাপৰিত দেখা গৈছে। অৰ্থাৎ কাজিৰঙাখন এক প্ৰকাৰ বুঢ়া চাপৰিলৈ সম্প্ৰসাৰিত হোৱাৰ সুখবৰটো আজি আমাক কাজিৰঙাৰ ডাইৰেক্টৰে আমাৰ আগত অৱগত কৰে। আমি প্ৰচেষ্টা কৰিম যাতে বুঢ়া চাপৰিত আৰু অধিক জন্তু যায়। তাৰ বাবে বুঢ়া চাপৰিত যিখিনি প্লানটেশ্যন লাগে, ফৰেষ্টেশ্যন লাগে, জন্তুৰ কাৰণে খাদ্যৰ ব্যৱস্থা কৰিব লাগে, তাক আমি চেষ্টা কৰিম। আৰু তাৰ উপৰিও যাতে চোৰাং চিকাৰীয়ে তাত থকা গড় বা বন্য জন্তুক আক্ৰমণ কৰিব নোৱাৰে তাতে আমি এটা কমাণ্ডো বেটেলিয়নো বুঢ়া চাপৰিত আমি ডেপ্লয় কৰিম, তাৰ বিষয়েও আজি সিদ্ধান্ত লোৱা হয়। আপোনালোকে আৰু আমি সকলোৱে এই কথা উদ্বেগেৰে সৈতে লক্ষ্য কৰি আছোঁ যে কাজিৰঙাত ইৰোচন যথেষ্ট তীব্ৰতৰ হৈছে, তাৰ ফলত কাজিৰঙাৰ মাটিকালিৰ সংখ্যা দ্ৰুত গতিত হ্ৰাস পাইছে। আজি আমি সিদ্ধান্ত লৈছোঁ যে এটা এক্সপাৰ্ট গ্ৰুপ গঠন হ'ব, ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে 3টা টেকন'লজি জিঅ' বেগ বা ৰক ইনষ্টলেশ্যন আৰু নহ'লে প্ৰি কাষ্টেড ব্লক, এই 3টা টেকন'লজিৰ জৰিয়তে তেওঁলোকে গৰাখহনীয়া বিশেষকৈ অগৰাতলিত ৰোধ কৰিব বিচাৰে আৰু বাগৰিত ৰোধ কৰিব বিচাৰে। ফৰেষ্ট আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ এটা জইণ্ট টাস্ক ফৰ্চ গঠন হ'ব আৰু এই জইণ্ট টাস্ক ফৰ্চত ৱাইল্ড লাইফ এক্সপাৰ্ট থাকিব, কাজিৰঙাৰ পূৰ্বৰ ডাইৰেক্টৰসকল থাকিব, তেওঁলোকে আমাক ৰিকমেণ্ড কৰিব যে কোনটো টেকন'লজিৰ সু ব্যৱহাৰ কৰিলে আমি কাজিৰঙাৰ গৰাখহনীয়া তৎকালীনভাৱে আমি ৰোধ কৰিব পাৰোঁ। ফৰেষ্ট আৰু ৱাইল্ড লাইফৰ বিশেষজ্ঞসকল তেওঁলোকক লৈ য'ত ৱাটাৰ ৰিচোৰ্চ আৰু আমাৰ ফৰেষ্টৰ বিষয়াসকলো থাকিব, 45 দিনৰ ভিতৰত তেওঁলোকে আমাক ৰিপৰ্ট দিব যে কোনটো টেকন'লজি আমি ব্যৱহাৰ কৰিব লাগে। আপোনালোকে জানে যে যোৱাবাৰ কাজিৰঙাত টুৰিজিমৰ যিটো ছেশ্যন সেইটো চলি থকাৰ সময়ত আমি ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, ভূটানৰ ৰজা আৰু ভাৰতৰ ৰাষ্ট্ৰপতি মহোদয়ক আমন্ত্ৰণ জনাইছিলোঁ। তাৰ পৰিপ্ৰেক্ষিতত যোৱাবাৰ কাজিৰঙাত টুৰিষ্টৰ সংখ্যা 3,27,000ত ভৰি দিলে,
যদি জিম কর্বেট পার্কর আমি ট্যুরিজম চাও জিম কর্বেট পার্কত বছর টুরিস্ট আহিছিল যোৱা বছর 3,04,000 আমি যোৱা বছর জিম কর্বেট পার্কর পর্যটকর সংখ্যা পার করে কাজিরঙায় যোৱা বছর একটা অভিলেখ স্থাপন করব পারিলে এইবার কাজিরঙা আর মানস অভয়ারণ্যের উপর টুরিস্ট সেশনটোর আগতে সুন্দর তথ্যচিত্র বনাই রাষ্ট্রীয় চ্যানেল সমূহত আমি চলাবলৈ সিদ্ধান্ত লৈছো যে কাজিরঙালৈকে যাতে আমি আরো অধিক টুরিস্ট আনিব পাৰো কাজিরঙা চোৱাৰ উপৰিও কাজিরঙার ওচর চাহ বাগিচা সমূহত টি টেস্টিং আৰু সাইক্লিং ট্রেক আৰু বোট রাইড আমি তিনিটা নতুন কম্পোনেন্ট ইয়াতে যোগ দিব বিচাৰিছো যাতে সাইক্লিং ট্রেক হয় জন্তুক চোৱাৰ পিছত ইয়াত সাইক্লিং কৰিব পাৰে টি টেস্টিং কৰিব পাৰে আৰু তাৰ লগতে বিশ্বনাথ চাৰিআলিলৈকে নাৱেদি যোৱাৰ ব্যৱস্থা থাকিব পাৰে পৰ্যটনৰ দৃষ্টিভংগীৰ পৰা আমি কাজিৰঙাত থকা সুবিধা আমি বঢ়াবৰ কাৰণেও সিদ্ধান্ত লৈছো আজি এই বছৰৰ আমি অমৃত বৃক্ষ আন্দোলনৰ বিষয়ে আলোচনা কৰোঁ যোৱাবাৰ আমি 1 কোটি গছপুলি ৰুইছিলোঁ 90% ছাৰ্ভাইভেল ৰেট অৰ্থাৎ 90,00,000 গছ আজি দিনত লহপহকৈ বৃদ্ধি হৈ আছে তারও আমি ফটোগ্রাফিক এভিডেন্সবিলাক কালেক্ট কৰিব দিছো আৰু এই বছৰ জুলাই মাহৰ শেষৰ সপ্তাহত আমি অমৃত বৃক্ষ আন্দোলনো আৰম্ভ কৰাৰ বাবে আজিৰ সভাত আমি সিদ্ধান্ত লৈছো বাকি কোনদিনা হ'ব কোন তাৰিখে হ'ব কেনেকে গছপুলি ৰুব কি গছপুলি ৰুম সেই বিষয়ে বনমন্ত্রী আৰু মুখ্য সচিবে আলোচনা কৰাৰ পিছত অহা সপ্তাহত আমাৰ পৰিকল্পনা আমি ৰাইজক অৱগত কৰিম।